নালাগে। সিদিনা বোলে শ্বপিং মললৈ যাওঁ, সিদিনা বোলে হনিমুনলৈ যাওঁ, সিদিনা বোলে বিউটি পাৰ্লাৰলৈহে যাওঁ বোলে। একদম মানে উপায় নাই আৰু দেই। চলাই ফুৰিছো তিনি বছৰ দিনে এখন পৰা হেৰি স্কুটি হৈছে, এতিয়া আকৌ বেনিউ স্কুটি লাগে। অলপ আগতে ক'লে আকৌ বিউটি পাৰ্লাৰলৈ যাওঁ, অলপ আগত তাৰ দিনা ক'লে আকৌ হনিমুনলৈ যাওঁ, একদম উপায় নাই দেই। নতুন স্কুটি নতুন স্কুটি লয় নতুন স্কুটি লয় এখন লৈ যা লৈ যা এখন বেণ্ড স্কুটি, মই উপায় নাই দেই।